Yeah, tumors wa. कितना बड़ा हुआ था? इतना बड़ा? 15 किलो ऐसा बोल रहा है डॉक्टर. हाँ हाँ 15 किलो. कितने साल से हो रहा है? या हॉस्पिटल में? नहीं कितना ये बीमारी कितनी? ओ बीमार 35 ना 36 हो गया कि सर? Yes. हाँ. उनका बीमार? कहाँ कहाँ दिखाया इससे पहले? पहले हम यहाँ आया वो जीवन ज्योति का और गोरपरा में भी दिखाया है और गोरपरा में भी दिखाया सर नहीं इधर में आके अभी तो पेशेंट तो ठीक है ना हाँ अच्छा से घर कब तक जाएंगे आप लोग कल तो डॉक्टर ने बोला था कल जाने के लिए बोला था रिलीज हो गया ना এনে মানুহবোৰে কি মানে মই যেতিয়া পালোঁ আৰু তেওঁ মানে চিকিৎসাৰ কাৰণে ঘূৰা ঘূৰি কৰি আছিলে ঘূৰি থাকোঁতে ধৰক তেনেকুৱা কিছুমান এই পৰীক্ষাত মানে কেঞ্চাৰ বুলিও কৈছে ধৰক যি দুই এটা বস্তু মানে চিটি স্কেনত কেঞ্চাৰ বুলিয়ে কৈছিলে তাৰমানে তাৰপিছত আমাৰ কিছুমান পৰীক্ষা হয়তো তেওঁলোকে কৰা নাছিলে নেকি যিটো মানে আমি কনফাৰ্ম হ'ব পাৰোঁ ধৰক টিউবাৰ মাৰ্কাৰ বুলি কয় চালোঁ যেও তো কেঞ্চাৰৰ ফালে যোৱা নাই দেখোন হ্যাঁ ডাঙৰ বহুত ডাঙৰ এনে পেচেণ্টগৰাকীৰ কোৱা মতে প্ৰায় 35 বছৰমান আছিলে মানুহ মানে গাঁৱৰ মানুহবিলাকে কৈছিলে যে তেওঁৰ প্ৰেগনেঞ্চি আছে কিয় বাচ্চা এতিয়াও ডেলিভাৰী নহয় তো গোটেইখিনি চালোঁ চাই চিতি পেলাই এটা সাহস কৰিবলৈ কৰিলোঁ আৰু এইটো আমাৰ গোৱালপাৰাৰ পৰা পঠিয়াইছিলে গুৱাহাটীলৈ পঠাইছিলে এই গাঁৱৰ পৰিয়ালৰ মানুহ হয় আমাৰ বাকচাল পৰা পৰি পেলাই ওচৰতে হয় তাৰপিছত তেওঁৰ পাছত গোটেইখিনি পৰীক্ষা কৰি দেখিলেও কৰিব পৰা অৱস্থাত আছে আজিৰ পৰা 3 দিন আগত তেওঁ অপাৰেশ্যন কৰা হ'ল কিন্তু ভগৱানৰ কৃপাত একো ৰিক্স পোৱা নাই তাৰমানে ধুনীয়াকৈ সুকলমে হৈ গৈছে পেচেণ্টগৰাকীও আছে এতিয়া সুস্থ অৱস্থাতে আছে বয়স তেখেতৰ 60 হ'ব চাগে 60 বছৰ হ'ব 60 বছৰ আগে পিছে এনেকুৱা ডাঙৰ ডাঙৰ টিউমাৰ অপাৰেশ্যন কৰা বা অস্ত্ৰোপচাৰ কৰা নজিৰ আমাৰ ইয়াতে আছে জানো এনে দুনৈত নাই ধৰক মই গোৱালপাৰাত বহুত বছৰ আছিলোঁ গোৱালপাৰাতো হোৱা নাই তেনেকুৱা এনে হোৱা নাই এনে ধৰক এতিয়াতো আমিতো ইয়াতে কৰিলোৱেই গুৱাহাটীত হয় গুৱাহাটীত হয় তাৰ আগতে ধৰক আমি কিছুমান পৰীক্ষা কৰিলোঁ যিটো মানে আমি কম হওঁ যে কেঞ্চাৰৰ অপাৰেশ্যন আমি নকৰোঁ এনেকুৱা ঠাইত তো কেঞ্চাৰ বুলি যদি নহয় তেতিয়াহ'লে আমি প্ৰায় মনত সাহস লৈ কৰোঁ আৰু গোটেইখিনি তেনেকুৱা